নমস্কাৰ, মই গকুলে পুনৰবাৰ আপোনালোকৰ গকুল ষ্টাডি এক্সাম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা, কিয়নো মই যিখিনি কথা ক'বলৈ ওলাইছোঁ সেই কথাখিনি তোমালোকে তেতিয়াহে বুজি পাবা। মোৰ আৱাজটো অলপমান বেয়া হৈছে, মোৰ মানে অলপ জ্বৰ চৰ্দি হৈ আছে, তাৰ কাৰণে ক্ষমা কৰিব। বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মামাই কি কৈছিল সেই কথাখিনি অকণমান আপোনালোকে শুনি লওক। 1,00,000 আমি নিযুক্তি দিম আৰু সেই ৰাস্তাদি আজি আমি খোজকাঢ়ি গৈ আছোঁ আৰু অহা দিনবিলাকত এনেকুৱা মিটিং আৰু বহুত আমি দেখিবলৈ পাম যেতিয়ালৈকে আমি 1,00,000 স্পৰ্শ কৰিব নোৱাৰোঁ। কেইদিনমানৰ ভিতৰতে ফৰেষ্ট বেটেলিয়নতো এটা নতুন বেটেলিয়ন আমি নিৰ্মাণ কৰিম আৰু তাৰ কাৰণে আকৌ আমি পদবী খুলি দিম। অৰ্থাৎ ৰাতিপুৱা 3টা বজাৰ পৰা দৌৰাৰ কামটো চলি থাকিব লাগে, সেইটো শেষ হৈ যাব নালাগে। অকলে চাকৰি পোৱা নাই তেওঁলোকেও দৌৰি থাকক, কাৰণ নতুনকৈ আকৌ আমি এটা বেটেলিয়নত নতুন বেটেলিয়ন এটা আমি নিৰ্মাণ কৰিবলৈ গৈ আছোঁ। যে চ' বন্ধু বান্ধৱীসকল, মামাই কৈছে যে দৌৰি থাকিবলৈ, ইয়াৰ অৰ্থটো এটাই যে আছাম ফৰেষ্ট বেটেলিয়ন 2022ত 26 কিলোমিটাৰ খোজকাঢ়িব নিদিয়ে, ইয়াত 3200 মিটাৰ ৰাণিং হ'ব, নহ'লে 1600 মিটাৰ ৰাণিং হ'ব, সেইটো কনফাৰ্ম। আৰু হয়তো কামাণ্ডোৰ নিচিনা ৰাণিংটো দিব পাৰে, কিন্তু কামাণ্ডোৰ নিচিনা ৰাণিংটো দিলে অলপমান টাইমটো চাগে বঢ়াই দিব। বন্ধু বান্ধৱীসকল, যদিহে 3200 মিটাৰ ৰাণিং হয় তেন্তেহ'লে লং জাম্প হ'ব পুলিচৰ নিচিনা। পুলিচৰ যিটো ইউ বি হয়, ইউ বি যেনেকৈ 3200 মিটাৰ ৰাণিং কৰি পেলাই লং জাম্প মাৰিব লাগে আৰু বেলেগ তেওঁলোকৰ একো নাথাকে, ভাই ভাই থাকে, তেনেকুৱা হ'ব যদি 3200 মিটাৰ ৰাণিং হয়। যদি 3200 মিটাৰ ৰাণিং নহয়, 1600 মিটাৰ ৰাণিং হয়, তেন্তেহ'লে তাত লং জাম্প থাকিব, তাৰ লগত ইনক্লুড কৰা হ'ব হাই জাম্প, তাৰ লগত ইনক্লুড কৰা হ'ব চিন আপ আৰু 100 মিটাৰ ৰেচ। গতিকে এইকেইটা থাকিব পাৰে, থাকিব পাৰে নহয় থাকিবই, কাৰণ 1600 মিটাৰ ৰাণিং হ'লে এইকেইটা ক্ৰাইটেৰিয়া থাকেই। যিহেতু এইটো নতুন ফৰেষ্ট বেটেলিয়ন গঠন কৰিব, গতিকে কামাণ্ডোৰ নিচিনা যদি গঠন কৰোঁ বুলি ভাবে তাত তেওঁলোকে 4,800 মিটাৰো ৰাণিং দিব পাৰে। 4,800 মিটাৰ ৰাণিং দিলে টাইমটো তেওঁলোকে 20 মিনিট নিদিয়ে, তাতকৈ অলপ বঢ়াই দিব আৰু তাত লং জাম্প আৰু চিন আপ আৰু 100 মিটাৰ ৰেচ থাকেই, আপোনালোকে সেইটো জানে সকলোৱে। গতিকে আপোনালোকে ৰাণিংটো নেৰিব, ৰাণিং কৰি থাকক। বন্ধু বান্ধৱীসকল, আপোনালোকে মোক কমেণ্টত সুধি থাকে এইজটো কিমান লাগে, আপোনালোকৰ এইজটো 1 জুলাই 2022ৰ ভিতৰত, জেনেৰেলৰ 18-24 আৰু OBC এইজ ৰিলেক্সেশ্যন থাকে 27, SC ST প্লেইন বা হিল এৰিয়াৰ হ'লে তেওঁলোকৰ 18-29 বছৰলৈকে পায়, তেওঁলোকে 5 বছৰ ৰিলেক্সেশ্যন পায়। এতিয়া আহিলে এডুকেশ্যন কনষ্টেবলখিনি HS LC বা HS হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে হ'ব, আৰু যিসকল আপাৰ ৰেংক গ্ৰেজুৱেশ্যন যেনে SI ৰেংকৰ পোষ্ট, তেনেকুৱা ধৰণৰ পোষ্টো ওলাব ইয়াত, তেনেকুৱা পোষ্টৰ কাৰণে গ্ৰেজুৱেশ্যন লাগিব আৰু আপোনালোকৰ এপ্লাই সোনকালে হ'ব। গতিকে চ' সকলো ৰেডি হোৱা। আৰু এটা কথা তোমালোকক মই এইখিনিতে উল্লেখ কৰোঁ, এই বেটেলিয়নটো যেতিয়া গঠন কৰিব নতুনকৈ, গতিকে ইয়াত ফায়াৰমেন, UB পোষ্ট আৰু তেনেকুৱা ধৰণৰ নতুন পোষ্ট ইনক্লুড কৰিব তেওঁলোকে। গতিকে ছায়েন্সৰখিনিও কাৰণে সুবিধা আছে, ছায়েন্স ষ্টুডেণ্টেও ধুনীয়া সুবিধা পাবা, কেণ্ডিডেট ইমান হয়তো নহ'ব ছায়েন্সৰ ষ্টুডেণ্ট, গতিকে সকলোৱে ৰাণিং কৰা ষ্টাৰ্ট কৰি দিয়া। বন্ধু বান্ধৱীসকল, মোৰ বেমাৰ হৈ থকাৰ কাৰণে মোৰ আৱাজটো ভাল অহা নাই, বহুতো শব্দ মই ভালদৰে উচ্চাৰণ কৰিব পৰা নাই, উচ্চাৰণ কৰাত কৰিছোঁ কিন্তু মানে আৱাজটো ৰেকৰ্ডিংটো ভাল হোৱা নাইকিয়া, গতিকে আপোনালোকে বেয়া নাপাব। যদিহে ইনফৰ্মেশ্যনখিনি ভাল পাইছে তেন্তেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।